এতিয়া ভাল লাগে মোৰ তোমাক বারে বারে আমনি করে বারে বারে তোমাক বেলেগ ছোৱালীৰ কথা শুনাই তোমাক জ্বলাবলে আৰু যেতিয়া তুমি জ্বলি পুৰি মোক খং কৰা কিমান যে তোমাক মৰম লাগে মই তোমাক সঁচা কৈছোঁ মোক কোনে পচন্দ কৰে কোনে পচন্দ নকৰে মোৰ একো প্ৰয়োজন নাই তুমি মোক পচন্দ কৰা ন সেইটোৱে মোৰ বাবে যথেষ্ট